Hello everyone. আমি পঢ়ি আছিলোঁ motion in a plane chapter number 4 আৰু আমি chapterটোত basically আমি vector quantity আৰু scalar quantity লগত ডিল কৰি আছো না তো vector quantity লগত ডিল কৰোতে আমি কি পঢ়িছিলোঁ যে vector দুটা vector কেনেকৈ আমি এড কৰিব পাৰি কেনেকৈ সাবট্ৰেক্ট কৰিব পাৰি এইখিনি কথা পঢ়িছিলোঁ তো তাৰ কাৰণে আমি কি পাইছিলোঁ ল কিটা কি আছিল যে triangle law of vector addition পাইছিলোঁ parallelogram law of vector addition polygon law of vector addition সেইখিনি কথা আমি পঢ়িছিলোঁ তাৰ পৰা এডিশন সাবট্ৰেকশন বাদ দি পিনে আমি আহিছিলোঁ মাল্টিপ্লিকেশন লৈ তো মাল্টিপ্লিকেশনত আমি পঢ়িছিলোঁ যে আমি ভেক্টৰ কোয়ান্টিটি বিলাকক মাল্টিপ্লাই কৰিবৰ কাৰণে দুটা ওয়ে আছিল এটা হল স্কেলাৰ প্ৰডাক্ট আৰু এটা হল ভেক্টৰ প্ৰডাক্ট স্কেলাৰ প্ৰডাক্টক ডট প্ৰডাক্ট বুলিও কোৱা হয় আৰু ভেক্টৰ প্ৰডাক্টক ক্ৰছ প্ৰডাক্ট বুলিও কোৱা হয় তো লাষ্ট ক্লাস আমি স্কেলাৰ প্ৰডাক্টৰ লগত ৰিলেটেড নিউমেৰিকেলছ কৰিছিলোঁ আৰু আজি আমি ভেক্টৰ প্ৰডাক্টনো কি হয় তাৰ বিষয়ে শিকিব লাগে ঠিক আছে ওকে তো ভেক্টৰ প্ৰডাক্ট শিকিবৰ কাৰণে বা ক্ৰছ প্ৰডাক্ট কি হয় সোৱা ভেক্টৰ প্ৰডাক্ট বা ক্ৰছ প্ৰডাক্ট কি হয় ধৰিলো আমাৰ দুটা ভেক্টৰ আছে এটা হল এ ভেক্টৰ আৰু এটা হল বি ভেক্টৰ এই ভেক্টৰ দুটাক যদি আমি ক্ৰছ প্ৰডাক্ট কৰিব লাগে তো ক্ৰছ প্ৰডাক্টৰ সিম্বল হৈছে এটো যেনেকৈ ডট প্ৰডাক্টৰ কাৰণে আমি ডট এটা দিছিলো তো ক্ৰছ প্ৰডাক্টৰ কাৰণে এটো সিম্বল দিব লাগিব তো a ক্ৰছ b ইকুৱেলছ টু কি হৈ যায় যে ম্যাগনিটিউড অফ a ভেক্টৰ ম্যাগনিটিউড অফ b ভেক্টৰ sin অফ থিটা sin অফ থিটা আৰু আছে মই লিখি আছো ৰবা সোৱা a dot b কৰোতে আমি কি পাইছিলো ab cos থিটা পাইছিলো এটা a ক্ৰছ b কৰোতে কি পাইছো ab sin থিটা মানে কি হৈছে a মডুলাস অফ a আমি a বুলি লিখিব পাৰো হয় না মডুলাস অফ b আমি b বুলি লিখিব পাৰো sin থিটা এনেকৈ লিখিব পাৰো ঠিক আছে নে মডুলাস দিয়া মানে কি ম্যাগনিটিউড টু লোৱা তো ab sin থিটা এতিয়া সোৱা আমি এটা কথা শিকিছিলো যে a dot b কৰিলে মানে স্কেলাৰ প্ৰডাক্ট কৰিলে দুটা ভেক্টৰ স্কেলাৰ প্ৰডাক্ট কৰিলে ৰিজাল্ট আমি স্কেলাৰ কোয়ান্টিটিটা পাইছিলো হয়নে কিন্তু ভেক্টৰৰ ক্ষেত্ৰত কি হ'ব দুটা ভেক্টৰক ক্ৰছ প্ৰডাক্ট কৰিলে আমি যেটো ৰিজাল্ট পাম ৰিজাল্টটো এটা ভেক্টৰ কোয়ান্টিটি হ'ব লাগিব কি কলো বুজিলা আমি মানে আগৰ স্কেলাৰ প্ৰডাক্টত আমি কি পাইছিলো ওয়ার্ক ডান ইকুয়ালস টু ফোর্স ইনটু ডিসপ্লেসমেন্ট পাইছিলো ইয়াত ফোর্স টু ভেক্টৰ কোয়ান্টিটি সৰি f ডট s s তো হল ভেক্টৰ কোয়ান্টিটি আৰু তাহাঁতৰ মাজত ডট প্ৰডাক্ট বা স্কেলাৰ প্ৰডাক্ট কৰি ৰিজাল্টটো পালো স্কেলাৰ কোয়ান্টিটি পাইছিলো কিন্তু ইয়াত আমি ভেক্টৰ প্ৰডাক্ট কৰিব গৈ আছো তো ভেক্টৰ প্ৰডাক্ট কৰিলে ৰিজাল্টটো পাব লাগিব ভেক্টৰ এটা মোক কোৱাচোন a b sin থিটাটো ভেক্টৰ নে স্কেলাৰ এটো এটা স্কেলাৰ কোয়ান্টিটি হয় না এবোটো ম্যাগনিটিউড হয় এবিলাক a b এবিলাক ম্যাগনিটিউড হয় sin থিটা এবিলাক ম্যাগনিটিউড তো ইয়াত কোনো ডাইৰেকশনৰ কথা নাই অকল ম্যাগনিটিউডটো আছে তেনেহলে এতিয়া লগি এটো এটা স্কেলাৰ কোয়ান্টিটি হৈ আছে কিন্তু আমি পাব লাগিব এটা ভেক্টৰ কোয়ান্টিটি তো ভেক্টৰ কোয়ান্টিটি পাবৰ কাৰণে ইয়াত আমাক ডাইৰেকশনটো দিব লাগিব ৰিজাল্টটো অকল ম্যাগনিটিউডটো আছে তো ডাইৰেকশনটো দিবৰ কাৰণে আমি ইয়াত দি দিব লাগিব এটা n ক্যাপ তো n ক্যাপটো দি থাকিব ডাইৰেকশনটো আৰু এটো দি থাকিব ম্যাগনিটিউডটো মানে এজ এ ৰিজাল্ট এই গুটেটো এটা ভেক্টৰ কোয়ান্টিটি হৈ যাব বুজি পোৱা হল তেনেহলে কি হল যে a ক্ৰছ b কৰিলে আমি কি পাম a b sin থিটা n ক্যাপ পাম আৰু n ক্যাপটো হৈছে n ক্যাপটো কি হয় n cap where n cap is the unit vector at cap disu mane unit vector in the direction perpendicular to the plane containing a vector and b vector এটুনো কি কলো বুজিব লাগিব দে সো কি বলে কলো এট ক্যাপটো এটা ইউনিট ভেক্টৰ ই ডাইৰেকশনটো দিয়া আছে আৰু ইয়াৰ ডাইৰেকশনটো কেনেকুৱা হ'ব ইয়াৰ ডাইৰেকশনটো কি হ'ব perpendicular to the plane containing a vector and b vector মানে ধৰিলো এখন প্লেন এখন আছিল ইয়াত এফালে আছে a ভেক্টৰ এফালে আছে b ভেক্টৰ ধৰিলো এটো a ভেক্টৰ এটো b ভেক্টৰ এটা a b ভেক্টৰৰ এডাল হল পারপেন্ডিকুলার ভেক্টৰ মানে a b ভেক্টৰটো যিখন প্লেনত আছে প্লেনখন লেডাল পারপেন্ডিকুলার আৰু এই পারপেন্ডিকুলার ডাল যোনফালে আছে এফালে থাকিব a ক্ৰছ b থাকিব a ক্ৰছ b মানে এইটো ডাইৰেকশনতে n ক্যাপটো আছে কি কলো বুঝলা নে তো n ক্যাপৰ ডাইৰেকশনটো কি হ'ব ইট ইজ পারপেন্ডিকুলার টু দা প্লেন কন্টেইনিং a ভেক্টৰ এন্ড b ভেক্টৰ মানে ধৰি লোৱা এই বোৰ্ডখন এখন প্লেন হয় না বোৰ্ডখনটো এখন প্লেন হয় তো বোৰ্ডখনতে ধৰি লোৱা দুটা ভেক্টৰ আছে এটা ভেক্টৰ এটো a ভেক্টৰটো এফালে আছে এটো a ভেক্টৰ আৰু ধৰি লোৱা এফালে b ভেক্টৰটো আছে তো এতিয়া তেনেহলে
A cross B কৰিলে যেটো আমি n cap পাম n capৰ ডাইৰেকশনটো কোনফালে থাকিব এই প্লেনখনলৈ হি পাৰপেন্ডিকুলাৰ হৈ থাকিব মানে এফালে থাকিব এটো ডাইৰেকশনত থাকিব এফালে থাকিব বা এটো ভিতৰ ফালে থাকিব দেখোন ভিতৰ ফালে যদি আমি বৰ্ডখনৰ ভিতৰ ফালে যদি দি দিও হেতুটো পাৰপেন্ডিকুলাৰ ডাইৰেকশন হয় ন মানে এখন মোৰ প্লেন হয় প্লেনখন এটো পাৰপেন্ডিকুলাৰ হ'ব এটো পাৰপেন্ডিকুলাৰ হ'ব এটা কোনটো আমি কনসিডাৰ কৰিম কোনটো ডাইৰেকশন কনসিডাৰ কৰিম মানে এই প্লেনখনত a ভেক্টৰো আছে b ভেক্টৰো আছে এতিয়া n capৰ ডাইৰেকশনটো এটো লম নে এটো লম মানে এটো পাৰপেন্ডিকুলাৰ তো কোনটো ডাইৰেকশনত লম হেতু কিন্তু আমি জানিব লাগিব কোনটো ডাইৰেকশনত লম তাৰ কাৰণ এটা ৰুল আছে হে ৰুলটো হৈছে ৰাইট হ্যান্ড থাম্ব ৰুল ঠিক আছে ৰাইট হ্যান্ড থাম্ব ৰুল তো ৰাইট হ্যান্ড থাম্ব ৰুলটো কি হয় আমি হেতু পঢ়িম আৰু হেতু পঢ়িলে তোমালোকে গম পাবা যে আমি কোনটো পাৰপেন্ডিকুলাৰ ডাইৰেকশন লম বাহিৰৰ ফালটো লম না ভিতৰ ফালটো লম ঠিক আছে না তো হেতু আমি পঢ়ি ৰাইট হ্যান্ড থাম্ব ৰুলটো পঢ়িম বাৰু কিন্তু এতিয়ালৈকে এখিনি বুজি লোৱা তো তেনেহলে ইয়াত আমি ভেক্টৰ প্ৰডাক্টত কি পাম তেনেহলে a cross b কৰিলে a b sin θ পাম লগতে n cap পাম আৰু n cap will be perpendicular to the plane containing a and b তো ইয়ালৈকে তোমালোকে লিখিলো মই ডেফিনেশনটো পঢ়ি দিছো আচ্ছা ডেফিনেশনটো কি আছে সোজন ডেফিনেশনটো বুজিব ট্ৰাই কৰা at cross product definition to লিখিছো যে the vector product of two vectors is defined as the vector whose magnitude is equal to the product of the magnitudes of the two vector and sine of the angle between them sin theta likhisu noy theta to kar major angle a aru b major angle sine of the angle between them and whose direction is perpendicular to the plane of the two vectors aru ei n capor direction to ki hobo perpendicular to the plane of the two vectors and is given by right hand rule aru n capor direction to কি হ'ব পারপেন্ডিকুলার হ'ব আৰু এই ডাইৰেকশনটো কোনে দি থাকিব কোনটো ৰুলৰ পৰা আমি ফাইন্ড আউট কৰিম ৰাইট হ্যান্ড ৰুলটোৰ পৰা ফাইন্ড আউট কৰিম ঠিক আছে এতিয়া আমি ৰাইট হ্যান্ড ৰুলটো কি হয় হেতু পঢ়িব লাগিব ঠিক আছে তো স্ক্ৰিনশ্বট মাৰি লোৱা আৰু লিখি লোৱা মই ৰাপ কৰিম এতিয়া আমি বুজিব লাগে ৰাইট হ্যান্ড থাম্ব ৰুল তো ৰাইট হ্যান্ড থাম্ব ৰুলটো কি হয় চোৱা আমি কোঅৰ্ডিনেট এক্সিস কিডালৰ কথা জানো ন x y z বুলি ললো তো x এক্সিস এডাল y এক্সিস এডাল z এক্সিস আৰু এই এক্সিস কিডাল কি হয় মিউচুয়ালি পারপেন্ডিকুলার টু ইচ আদার হয় মানে প্ৰতিডাল এক্সিসৰ মাজৰ এংগলটো 90 হয় এতিয়া যে আমি এটো আসলে তিনডাল এক্সিস লৈছো মানে 3 ডাইমেনশনাল হয় না 3D হয় কিন্তু আমি 2D ড্ৰ কৰিছো মানে এখন প্লেনত ড্ৰ কৰিছো মানে z এক্সিস ডাল আসলে আছে কেনেকে এফালে আছে এনেকে আছে মানে z এক্সিস ডাল এনেকে কেনেকে ড্ৰ কৰিম মই হা এটো ড্ৰ কৰিব নোৱাৰো গতিকে এফালে বৰ্ডখনত ড্ৰ কৰা আছে প্লেনখনত ড্ৰ কৰা আছে কিন্তু একচুয়ালি z এক্সিস ডাল আছে কেনেকে এনেকে আছে এফালে আছে ঠিক আছে এতিয়া I cap কি আছিল I cap তো কি হয় I cap is the unit vector along x axis আৰু j cap is the unit vector along y axis and k cap is the unit vector along z axis এটো আমি জানো ন এবিলাক জানো I j k কথা গম পাও এতিয়া আমাক দুটা ভেক্টৰ লৈ ললো a ভেক্টৰ আৰু b ভেক্টৰ এই a ভেক্টৰটো ধৰি লোৱা আছে এফালে along x axis আছে আৰু b ভেক্টৰটো আছে along y axis হল এলকে বুজা হল a vector is along x axis and b vector is along y axis এতিয়া যদি a cross b কৰো a cross b কৰিলে a cross b ৰ ডাইৰেকশনটো কোনফালে হ'ব হেতু লিয়াব লাগে মানে আমি পঢ়ি আছো কি রুল ফৰ ডিটাৰমাইনিং দা ডাইৰেকশন অফ a cross b ৰ ডাইৰেকশন কোনফালে হ'ব ডাইৰেকশনটো ফাইন্ড আউট কৰিব কাৰণে আমি ৰুলটো পঢ়িব গৈ আছো ৰুলটো হৈছে কি ৰাইট হ্যান্ড থাম্ব ৰুল এটো কেনেকৈ এতিয়া ৰাইট হ্যান্ড থাম্ব ৰুলটো কি হ'ব চাবা দেই রাইট হ্যান্ড খন উলিয়াই লোৱা সবে হা তোমালোকে কৈ চাব পাৰা মোৰ ৰাইট হ্যান্ড কোনখন এখন ৰাইট হ্যান্ড হা তো ৰাইট হ্যান্ড খন এটা মই কি কৰিম চোৱা আমি কৰিব লাগে কি a cross b ডাইৰেকশনটো লাগে তো প্ৰথমতে a ভেক্টৰটো কোনফালে আছে along x axis আছে তো a ভেক্টৰটোৰ ফালে এনেকে কৰি দিয়া তো a ভেক্টৰটোৰ ফালে এনেকে কৰিলো এটা a ভেক্টৰৰ পৰা কলৈ আহিব লাগে b ভেক্টৰলৈ তো a ভেক্টৰৰ পৰা b ভেক্টৰলৈ আহিব লাগে তো এটো ফিংগাৰ কিটা এনেকে কাৰ্ল কৰি দিয়া ফিংগাৰ কিটা কাৰ্ল কৰি দিলো কোবা কলৈ গৈছো a ৰ পৰা b লৈ প্ৰথমতে a ৰ ফালে লৈ ললো তাৰ পৰা b লৈ কাৰ্ল কৰিছো কাৰ্ল কৰাৰ পিছত যেটো থামটো পুৰা ষ্ট্ৰেচ কৰি দিয়া মেলি দিয়া থামটো পুৰা ষ্ট্ৰেচ কৰি দিয়া এনেকে কৰি দিয়া আৰু এতিয়া থামটো যেটো ডাইৰেকশনত থাকিব সেই ডাইৰেকশনটো দি থাকিব a cross b ডাইৰেকশনটো ইয়াত তোমালোকে চোৱাচোন মোৰ থামটো কোনডাল এক্সিসৰ ফালে আছে z এক্সিসৰ ফালে আছে না z এক্সিস ডাল এফালে আছে হয় না মানে এফালে x এক্সিস a ৰ ডাইৰেকশনত এনেকে কৰিলো b লৈ এনেকে কাৰ্ল কৰি দিলো আৰু থামটো ষ্ট্ৰেচ কৰিলো আৰু থামটো দেখিলো z এক্সিসৰ ফালে আছে আৰু এই থামটোৱে দি থাকিব a cross b ৰ ডাইৰেকশনটো মানে a cross b আছে কোনফালে along z axis আছে এফালে আছে a cross b বুজি পোৱা হল না নাই
বুজি পালা মানে মই যদি ইয়াত তোমালোকক আৰু এটা ডায়াগ্ৰাম আৰু এটা ফিগাৰ ড্ৰ কৰি দেখাইছোঁ ধৰি লোৱা এটো আছে এফালে এ ভেক্টৰ এফালে আছে বি ভেক্টৰ এফালে আছে বি ভেক্টৰ আছে এফালে আৰু এটো আছে এডাল এফালে এ আৰু বি লৈ এডাল পাৰপেণ্ডিকুলাৰ হৈ আছে হা এডাল পাৰপেণ্ডিকুলাৰ কাম এটা কৰোঁ এইটো এ ভেক্টৰ লৈ লৈছোঁ এইটো এ ভেক্টৰ আৰু এইটো বি ভেক্টৰ তাৰপৰা এইটো হ'ল থিটা এতিয়া ইয়াত কেনেকৈ কৰিম আমি ৰাইট হেণ্ড থাম্ব ৰুলটো কেনেকৈ মই ৰাইট হেণ্ডখন ইউজ কৰিবৰ কাৰণে এনেকৈ ল'ব লাগিব চোৱা আছে কোনফালে এ ভেক্টৰটো আছে কোনফালে এফালে আছে তো এ ভেক্টৰৰ ফালে এইটো কৰিলোঁ বি ভেক্টৰটো আছে কোনফালে এফালে আছে তো এনেকৈ কাৰ্ল কৰি দিলোঁ থাম্বটো ষ্ট্ৰেচ কৰিলোঁ কোনফালে আছে এইডালৰ ফালে তো তেনেহ'লে এক্ৰছ বি ডাইৰেকশ্যন কোনফালে হ'ব ওপৰফালে হ'ব বুজা হৈছে ন এৰ ফালে মেলিলোঁ বিৰ ফালে কাৰ্ল কৰিলোঁ থাম্বটো মেলি দিলোঁ থাম্বটো যোনফালে আছে সেইফালে থাকিব এক্ৰছ বি ডাইৰেকশ্যন তেনেহ'লে এক্ৰছ বি ডাইৰেকশ্যন থাকিব এইফালে আৰু এই ডাইৰেকশ্যনটোকে আমি কি কোনে ৰিপ্ৰেজেণ্ট কৰি আছিলোঁ এন কেপেদি ৰিপ্ৰেজেণ্ট কৰি আছিলোঁ মানে আমি পাই আছিলোঁ কি এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ইকুৱেলছ টু এ বি চাইন অফ থিটা এন কেপ এতিয়া আমি এন কেপৰ ডাইৰেকশ্যনটো ইয়াত ফাইণ্ড আউট কৰিলোঁ ইয়াত এন কেপৰ ডাইৰেকশ্যনটো কোনফালে হ'ল এইফালে হ'ল ইয়াত এন কেপৰ ডাইৰেকশ্যনটো কোনফালে হ'ল এইফালে হ'ল বুজা হ'ল নে নাই হা এটা কাম কৰোঁচোন তেনেহ'লে এইখিনি তোমালোকে লিখি লোৱা দেই স্ক্ৰীনশ্বট মাৰি পিনে লিখি লোৱা এইটো মই লাইনটো পঢ়ি দিছোঁ ইয়াত কি লিখা আছে ৰাইট হেণ্ড থাম্ব ৰুলটো চোৱাচোন কি লিখিলোঁ কাৰ্ল দ্য ফিংগাৰ্ছ অফ দ্য ৰাইট হেণ্ড in such a way that they point in the direction of rotation from vector A to B বুজি পাইছানে নাই এৰ পৰা বি লৈ কাৰ্ল কৰিবলৈ কৈছে ফিংগাৰকেইটা হা তাৰপিছত ক'লে কি through the small angle then the stretched thumb points in the direction of A cross B আৰু তেতিয়া থাম্বটো যিটো ডাইৰেকশ্যন থাকিব থাম্বটোৱে A cross B ডাইৰেকশ্যনটো দি থাকিব ঠিক আছে এবাৰ পঢ়ি চাবা ভালকৈ তো বুজি পাইছা বুলি ভাবিছোঁ আৰু দেই ইয়াত আৰু এটা কাম এটা আমি কৰি চাওঁচোন ইয়াত যদি আমি আই ক্ৰছ জে যদি উলিয়াওঁ কি পামনো এই ফিগাৰটোত চাবাচোন আই কেপ ক্ৰছ জে কেপ কৰিলে কি পাম এ ক্ৰছ বি কৰিলে কি হয় এ বি চাইন থিটা হয় ন তো তেতিয়াহ'লে আই জে চাইন থিটা হ'ব ইয়াত আই জে চাইন থিটা এন কেপ হ'ব তো আই মানে কি মেগনিটিউড অফ আই ইয়াত এ মানে কি মেগনিটিউড অফ এ আছে তো মেগনিটিউড অফ আই মানে কিমান ইউনিট ভেক্টৰ মেগনিটিউড কিমান 1 হয়নে তাৰপিছত জেৰ মেগনিটিউড আহিব জেৰ মেগনিটিউড কিমান 1 তো চাইন অফ থিটা মানে কাৰ মাজৰ এংগল আই আৰু জেৰ মাজৰ এংগল কিমান এক্স এক্সিছ আৰু ৱাই এক্সৰ মাজৰ এংগলটো কিমান হৈ থাকে হা চব 90 হৈ থাকে নে নাই 90 হৈ থাকে নহ'লে কি চাইন থিটাটো কিমান দিম 90 আৰু এইফালে কি দিম এন কেপ এই এন কেপটো এটা আহিব তো চাইন 90 ভেলুটো কিমান চাইন 91 তেনেহ'লে গোটেইখিনি 1 হৈ থাকিলে অকল কি থাকিলে এইফালে এন কেপ থাকিলে তো আই ক্ৰছ জে মানে হৈছে এন কেপ এতিয়া এন কেপৰ ডাইৰেকশ্যনটো কোনে দি আছে ইয়াত আমি পাইছিলোঁ নহয় এন কেপ মানে কি এ ক্ৰছ বি ডাইৰেকশ্যনটো কোনফালে আছে এইফালে আছে মানে এন কেপৰ ডাইৰেকশ্যনটো এইফালে আছে এলং জেড এক্সিছ আছে এলং জেড এক্সিছ কোনটো ইউনিট ভেক্টৰ আছে কে কেপ আছে তেনেহ'লে এন কেপৰ ঠাইত আমি কি লিখিব পাৰোঁ কে কেপ লিখিব পাৰোঁ তেনেহ'লে কি হৈ যাব আই কেপ ক্ৰছ জে কেপ ইকুৱেলছ টু কে কেপ তেনেকৈ যদি তোমালোকে জে ক্ৰছ কে যদি উলিওৱা তেনেহ'লে আই কেপ পাবা কে ক্ৰছ আই উলিয়ালে জে কেপ পাবা ঠিক আছে এইবিলাক আমি প্ৰপাৰ্টিজ পঢ়িম প্ৰপাৰ্টিজত আমি লিখিম তেতিয়া মই কৰি নেদেখাওঁ দেই ইয়াতে কৰি দেখালোঁ যে আই ক্ৰছ জে ইকুৱেল টু কে কেপ কিয় হয় আই কেপ ক্ৰছ জে কেপ ইকুৱেল টু কে কেপ কিয় হয় ইয়াতে কৰি দেখালোঁ ঠিক আছে তাত আমি প্ৰপাৰ্টিজত ডাইৰেক্ট প্ৰপাৰ্টিটো লিখিম বুজি পোৱা হৈছে ন তো ৰাইট হেণ্ড থাম্ব ৰুলটো বুজি পালা তোমালোকে এইটো আৰু এটা ৰুল আছে স্ক্ৰু ৰুল বুলিও কয় স্ক্ৰু ৰুলটো তোমালোকে পঢ়ি চাবা নিজে স্ক্ৰু ৰুলটো কি হয় আৰু স্ক্ৰুটো ৰটেট কৰিলে ধৰিলে এইটো স্ক্ৰুটো আছে হা স্ক্ৰুটো ৰটেট কৰিলে ওপৰলৈ মুভ কৰিব ন এনেকৈ ৰাইট হেণ্ড এনেকৈ যদি ৰাইট হেণ্ড স্ক্ৰু যদি হয় তো এই যোনফালে মুভ কৰিব সেইফালে এ ক্ৰছ বি ডাইৰেকশ্যনটো থাকিব এইটো তোমালোকে নিজে চাবা ঠিক আছে এইটো হৈ গ'ল এতিয়া আমি নেক্সট প্ৰপাৰ্টিজ চাম ভেক্টৰ ক্ৰছ প্ৰডাক্টৰ প্ৰপাৰ্টি চাম এতিয়া আমি প্ৰপাৰ্টিজ অফ ভেক্টৰ প্ৰডাক্ট চোৱাৰ আগতে এটা ভেক্টৰ প্ৰডাক্টৰ এটা এক্সাম্পল চাই লওঁ এক্সাম্পলটোৰ কাৰণে এটা মই ফৰ্মুলা লিখিম ফৰ্মুলাটো হৈছে টাও এইটো টাও বুলি কয় দেই টাও ইকুৱেলছ টু আৰ ভেক্টৰ ক্ৰছ এফ ভেক্টৰ তোমালোকে টাও কি হয় এতিয়ালৈকে পোৱা নাই পাবা দেই পিছৰ চেপ্টাৰবিলাকত পাবা মই কি হয় অলপমান কৈ দিছোঁ টাও মানে হৈছে টৰ্ক এইটো কি বুলি কয় টৰ্ক তো টৰ্ক কি হয় চাবা মানে লিনিয়াৰ মোশ্যনত ফ'ৰ্চে যিটো কাম কৰে লিনিয়াৰ মোশ্যন মানে ধৰি লওক পেনটো এনেকৈ এফালে গৈ আছে এইটো আমি যাবলৈ হ'লে আমি কি কৰিব লাগিব ফ'ৰ্চ এপ্লাই কৰিব লাগিব তো ফ'ৰ্চ এপ্লাই কৰিলে লিনিয়াৰ মোশ্যনত আছে তো তেনেহ'লে ফ'ৰ্চে লিনিয়াৰ মোশ্যনত যিটো কাম কৰে ৰটেশ্যনেল মোশ্যনত টৰ্কে সেইটো কাম কৰে মানে ৰটেশ্যনেল মোশ্যনত
লগত যেটো ফোর্স থাকিব তাকে আমি টর্ক বুলি কম বুজি পোৱা নাই চাগে ন ধৰি লোৱা এক্সাম্পল দিবৰ কাৰণে দৰজাখন লোৱাচোন দৰজাখন ধৰি লোৱা দৰজাখন এটো কবজাটো হা দৰজাখন আমি ইয়াত ধৰি পিনে খোলা মেলা কৰো এনেকে হা ক্লোজ এন্ড ওপেন এনেকে কৰো তো ইয়াৰ দৰজাখনৰ rotational motion আছে না about this axis এই কবজাটো যত আছে এডাল axis বুলি কম axis of rotation বুলি কম about that axis দৰজাখন এনেকে ইফাল ইফাল কৰি আছে তো ইয়াত এই rotational motionত যেটো আমি ফোর্স দিম ইয়াত হা ইয়াত যেটো rotational motionৰ লগত যেটো ফোর্স ৰিলেট হৈ থাকিব তাকে আমি টর্ক বুলি কম ঠিক আছে তো লিনিয়াৰ মোশনত ফোর্সে যেটো কাম কৰে rotational motionত টর্কে হেতু কাম কৰে আৰু টর্কৰ ফৰ্মুলাটো হৈছে tau = r cross f মানে এটো ক্ৰস প্ৰডাক্ট আহিলে হয় না আৰু r2 কি হয় r2 হৈছে r2 কাৰ মাজৰ ডিসটেন্স চাবা এটো পজিশন ভেক্টৰ হয় একচুয়ালি ইয়াত কি হ'ব ধৰিলে এডাল এক্সিস অফ ৰটেশন তুমি ফোর্সটো এটো পইণ্টত এপ্লাই কৰিছা গতিকে এই পইণ্টটো আৰু এই এক্সিস অফ ৰটেশনৰ মাজৰ ডিসটেন্সটো হৈছে r পারপেন্ডিকুলাৰ ডিসটেন্সটো আমি r বুলি কম ঠিক আছে ওকে তো tau = r cross f এটো আমি এতিয়া কেনে কৰিম চাবাচোন ধৰি লোৱা এটা বস্তু এটা কিবা এটা rotational motion এটা আছে কিবা এটা বস্তু about this axis rotate কৰি আছে ই rotate কৰি আছে ধৰি ললো ইয়াত ফোর্সটো লাগি আছে এফালে মানে ওপৰ ফালে নহয় দেই ফোর্সটো ভিতৰ ফালে মানে বৰ্ডৰ ভিতৰ ফালে ফোর্সটো লাগি আছে আৰু ইয়াৰ এই ডিসটেন্সটো আমি কি বুলি কম r ভেক্টৰ বুলি কম এটো r ভেক্টৰ মানে পজিশন ভেক্টৰ দি আছে r ভেক্টৰ এক্সিস অফ ৰটেশনৰ পৰা এই পইণ্টলৈ পারপেন্ডিকুলাৰ ডিসটেন্সটো হৈছে r ভেক্টৰ এতিয়া ইয়াত টাওৰ ডাইৰেকশনটো কোন ফালে হ'ব হেতু আমি উলিয়াব লাগে মানে রাইট হ্যান্ড থাম্ব রুলটো ইউজ কৰা যে টাওৰ ডাইৰেকশনটো কোন ফালে হ'ব এতিয়া সো এটা আমি কি কৰিম r cross f প্ৰথমতে r আছে তাপা f আছে তো r ৰ ডাইৰেকশনত তুমি কি ক ফিংগাৰখিনি মেলি দিয়া তো r ৰ ডাইৰেকশনত মেলি দিলো r ৰ ডাইৰেকশন এনেকে মেলি দিলো হা তাপা f টো কোন ফালে আছে এই f ৰ ডাইৰেকশনত মানে প্ৰথমে a cross b আছিল এটা a ৰ পৰা b লৈ আমি এনেকে কাৰ্ল কৰিছিল এতিয়া r ৰ পৰা f লৈ কাৰ্ল কৰিম তো f খিনি কোন f টো কোন ফালে আছে ভিতৰ ফালে আছে বৰ্ডখনৰ ভিতৰত তো বৰ্ডখনৰ ভিতৰ ফালে ঘূৰাই দিয়া এনেকে হল তাপা থামটো কি কৰি দিয়া ষ্ট্ৰেচ কৰি দিয়া আৰু থামটোৱে কি দি থাকিব টাওৰ ডাইৰেকশনটো দি থাকিব তাহলে থামটো কোন ফালে আছে এফালে আছে তাহলে এফালে কি থাকিব টাও থাকিব তো টাওৰ ডাইৰেকশন এফালে বুজি পা হল এতিয়া যদি আমি এটোকে যদি উল্টা কৰি দিও হা about this axis ধৰিলে rotate কৰি আছে এতিয়া যদি ফোর্সটো যদি এফালে আছে হা ফোর্সটো যদি এফালে আছে অথনি ফোর্সটো কোন ফালে আছে ভিতৰ ফালে আছে এতিয়া যদি বাহিৰৰ ফালে যদি থাকে ফোর্সটো যদি বাহিৰৰ ফালে থাকে তেনেহলে টাওৰ ডাইৰেকশন কোন ফালে হ'ব এটো r ভেক্টৰ এটা টাওৰ ডাইৰেকশন কোন ফালে হ'ব এতিয়া আমি কেনেকৈ কৰিম এটো এনেকৈ কৰিলে হ'ব না বা এনেকৈ কৰি পিনে আমি এনেকৈ ঘূৰালে হ'ব না ফোর্সৰ ডাইৰেকশন এফালে আছে যদি নাই নহয় এতিয়া ফোর্সৰ ডাইৰেকশন কোন ফালে আছে এফালে আছে তাহলে আমি হাতখন এনেকৈ মেলিব লাগিব ৰাইট হ্যান্ডখন তো r ৰ ডাইৰেকশনত এনেকৈ দি ললো ফোর্সটো কোন ফালে আছে এফালে আছে বাহিৰৰ ফালে আছে বৰ্ডখনৰ বাহিৰৰ ফালে তো ফোর্সৰ ডাইৰেকশনটো কাৰ্ল কৰিলো কাৰ্ল কৰাৰ পিছত থামটো ষ্ট্ৰেচ কৰি দিলো থামটো কোন ফালে আছে তল ফালে তেনেহলে এফালে আমি টাওৰ ডাইৰেকশন এফালে হৈ যাব বুজি পোৱা হল ন তো এট এন্টি ক্লকৱাইজ হলে টাওৰ ডাইৰেকশন এফালে আৰু ফোর্সটো ক্লকৱাইজ হলে টাওৰ ডাইৰেকশন তললৈ তো এটো রাইট হ্যান্ড আমি কাৰ এক্সাম্পল চালো এটো ভেক্টৰ ক্ৰস প্ৰডাক্টৰ এক্সাম্পল চালো লগতে আমি রাইট হ্যান্ড থাম্ব রুলটো ইউজ কৰি পিনে আমি টাওৰ ডাইৰেকশনটো ফাইন্ড আউট কৰিলো ঠিক আছে বুজিলা ওকে এতিয়া আমি চাও প্ৰপাৰ্টিজ অফ ভেক্টৰ প্ৰডাক্ট তো ফার্স্ট হৈছে ভেক্টৰ প্ৰডাক্ট ইজ এন্টি কমিউটেটিভ আমি ক্ৰস প্ৰডাক্টত কি পাইছো সৰি স্কেলাৰ প্ৰডাক্টত কি পাইছিলো স্কেলাৰ প্ৰডাক্টত পাইছিলো a.b = b.a পাইছিলো এটো কমিউটেটিভ আছিল না আমি এক্সচেঞ্জ কৰি দিলেটো ৰিজাল্টটো একেটাই আহিছিল কিন্তু ক্ৰস প্ৰডাক্টৰ ক্ষেত্ৰত হেতু নহব a cross b = b cross a লিখিব নোৱাৰো আমি ইয়াত যেনেকৈ a.b = b.a লিখিছিলো ক্ৰস প্ৰডাক্টত আগফালে মাইনাস টা দি দিব লাগিব a cross b = -b cross a মানে a cross b is not equal to b cross a ইকুয়াল সাইন দিবলৈ হলে আগফালে মাইনাস দিব লাগিব হেতু কাৰণে আমি কি কলো এন্টি কমিউটেটিভ বুলি কলো ঠিক আছে নেক্সট তো আছে ভেক্টৰ প্ৰডাক্ট ইজ ডিস্ট্ৰিবিউটিভ এটো আমাৰ স্কেলাৰ প্ৰডাক্টটো আমি পাইছিলো a cross b এটো b plus c দেই b plus c a cross b plus a cross c আমি এনেকৈ লিখিব পাৰো ওকে নেক্সট তো আছে নাম্বাৰ 3 টু vector product of two parallel or anti-parallel vectors is a null vector null vector কি বস্তু মনত আছে নহয় হা এটা কি বুলি কলা সোৱা দুটা ভেক্টৰৰ যদি প্ৰডাক্ট কৰো যি দুটা ভেক্টৰ প্যাৰালেল বা এন্টি প্যাৰালেল যদি হৈ থাকে তেনেহলে নাল ভেক্টৰ পাও বুলি কলা সোৱা a cross b = ab sin theta n cap ন থিটা তো ঠাইত কি লিখিম প্যাৰালেল বুলি কলে 0 ডিগ্ৰী এন্টি প্যাৰালেল বুলি কলে 180 তো sin 0 বা sin 180 ভ্যালুটো কিমান 0 হয় sin 0 0 sin 180 0 তেনেহলে আলটিমেটলি ৰিজাল্টটো কি হৈ যাব 0 হৈ যাব আৰু ভেক্টৰক ক্ৰস প্ৰডাক্ট কৰিছো ৰিজাল্টটো ভেক্টৰে পাম এটো কয় নাল ভেক্টৰ আমি পঢ়িছো আগতে নাল ভেক্টৰৰ কথা
ঠিক আছে এটো হৈ গল নাম্বাৰ 3 টো হৈ গল নাম্বাৰ 4 vector product of a vector with itself is a null vector এটা ভেক্টৰে যদি একেটা ভেক্টৰৰ লগত যদি ক্ৰস প্ৰডাক্ট কৰো তেনহলে নাল ভেক্টৰ পায় সো a ভেক্টৰ ক্ৰস a ভেক্টৰ a sin থিটা থিটা ঠাইত 0 লিখিলো a ভেক্টৰৰ লগত 0 ডিগ্ৰী এংগল কৰে তো 0 লিখিলো তো sin 0 0 তেনহলে আনসাৰটো কি পালো নাল ভেক্টৰ পালো ঠিক আছে চাৰিটা হল নেক্সট চাও স্ক্ৰিনশ্বট মাৰি লোৱা নাম্বাৰ 5th প্ৰপাৰ্টিটো চোৱা ইয়াত কি আছে যে ভেক্টৰ প্ৰডাক্ট অফ অৰ্থগোনাল ইউনিট ভেক্টৰছ অৰ্থগোনাল ইউনিট ভেক্টৰছ মানে আমি i cap j cap k cap ৰ কথা কওঁ হয় না তো ইয়াত চোৱা কি হৈছে i লগত যদি j কৰা মানে ইয়াত ধৰিলো i cap j cap k cap এটা অৰ্ডাৰটো চাবা দেই ক্লকৱাইজ এন্টি ক্লকৱাইজ দুটা কথা আছে ইয়াত এটা i লগত যদি j কৰা তেনহলে কি পাবা k পাবা আকৌ j লগত যদি k কৰা তেনহলে কি পাবা i পাবা আকৌ k লগত যদি i কৰা ক্ৰস প্ৰডাক্ট তেনহলে কি পাবা j পাবা এটো হৈ গল ক্লকৱাইজ সব পজিটিভ আছিল এটা অৰ্ডাৰটো যদি চেঞ্জ কৰি দিয়া সোয়া j লগত যদি i কৰি দিয়া ইয়াৰ লগত অৰ্ডাৰটো যদি চেঞ্জ কৰি যোৱা মানে এন্টি ক্লকৱাইজ যদি কৰি দিয়া j লগত যদি i কৰি দিয়া - k আহি যাব আকৌ এটা j লগত k কৰিলে কি হয় i আছিল তো k লগত j যদি কৰি দিয়া অৰ্ডাৰটো আকৌ চেঞ্জ কৰিলে - আহি যাব এটা অৰ্ডাৰটো চেঞ্জ কৰিলে আকলে - আহি যাব ঠিক আছে এবিলাক চাবা ক্ৰস প্ৰডাক্ট কৰোতে এবিলাক খুব ইউজ কৰিব লাগিব দে এবিলাক কনফিউজন থাকিলে নহব আৰু এবিলাক ভালদৰে মনত ৰখাই লবা ইজি হয় একেবাৰে তেনেহলে আজি ক্লাসটো বহুত বেছি ইম্পৰ্টেন্ট আছিল আজি আমি কি শিকিলো ভেক্টৰ প্ৰডাক্টৰ বিষয়ে শিকিলো ভেক্টৰ প্ৰডাক্ট কি হয় a cross b = ab sin theta n cap আৰু n cap টো ইউনিট ভেক্টৰ perpendicular to the direction of a and b হয় না তো হেতু শিকিলো তাৰ পিছত আমি তাৰ এক্সাম্পল ভেক্টৰ প্ৰডাক্টৰ এক্সাম্পল দিলো টৰ্ক tau = r cross f ৰ এক্সাম্পলটো দিলো তো প্ৰপাৰ্টিজ খিনি পঢ়িলো নেক্সট ক্লাস আমি ভেক্টৰ প্ৰডাক্ট ৰিলেটেড নিউমেৰিকেল কৰিম ঠিক আছে আজি ক্লাছৰ কাৰণে হ'ব থ্যাংক ইউ